নমস্কাৰ। শকুন্তলা ধাৰাবাহিকখনৰ শকুন্তলাৰ বান্ধৱী হৈছে শেৱালী। গতিকে আজিৰ এই ভিডিঅ'টিত এই শেৱালীৰ চৰিত্ৰটো কোনে কৰিছে বা তেখেতৰ প্ৰকৃত নাম কি, ঘৰ ক'ত, এডুকেশ্যন কোৱালিফিকেশ্যন কি, অভিনয় জাৰ্ণি, এই সকলোবিলাক জনাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টি আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকক। এতিয়া আমি আগবাঢ়িছোঁ ভিডিঅ'টিলৈ। শকুন্তলাৰ বান্ধৱী শেৱালীৰ প্ৰকৃত নাম হৈছে ৰূপচন্দা শৰ্মা। তেখেতৰ জন্ম হৈছিল 1997 চনৰ 28 ফেব্ৰুৱাৰীত গুৱাহাটীত। এতিয়া যদি আমি ৰূপচন্দা শৰ্মাৰ এডুকেশ্যন কোৱালিফিকেশ্যনৰ কথা ক'বলৈ যাওঁ, তেখেতে স্কুলিং কৰিছে মহৰ্ষি বিদ্যা মন্দিৰ পাব্লিক স্কুল ৰাজগড়ৰ পৰা, HS কৰিছে কটন কলেজৰ পৰা, গ্ৰেজুৱেশ্যন কৰিছে তেখেতে কটন ইউনিভাৰ্চিটিৰ পৰা। এতিয়া যদি আমি ৰূপচন্দা শৰ্মাৰ অভিনয় জাৰ্ণিৰ বিষয়ে ক'বলৈ যাওঁ, তেখেতে অভিনয় কৰা প্ৰথমখন ধাৰাবাহিক হৈছে সকলোৰে এখন চিনাকি ধাৰাবাহিক, এখন জনপ্ৰিয় ধাৰাবাহিক দুটি মনৰ জোনাক। ইয়াৰ ওপৰত তেখেতে নাটক, বিভিন্ন চুটি ছবি আৰু বিভিন্ন ভিডিঅ'ত অভিনয় কৰিছে। আৰু দুটি মনৰ জোনাকত কৰা সাৱলীল অভিনয়ৰ দ্বাৰা তেখেতে দৰ্শকৰ মনত সাজ বহুৱাবলৈ সক্ষম হৈছিল। ইয়াৰ উপৰিও তেখেত এগৰাকী সুদক্ষ নৃত্যশিল্পীও হয়। আৰু শেৱালী আৰু শংকৰৰ মাজত কোনো প্ৰেমৰ সম্পৰ্ক নাই, তেখেতসকল ৰিয়েল লাইফত ভাল বন্ধু হয়। আৰু ৰূপচন্দা শৰ্মাৰ বৰ্তমান গুৱাহাটীতে থাকে। এইখিনি আছিল ভিডিঅ'টি। যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি আপোনালোকে নেক্সট কাৰ ভিডিঅ' চাব বিচাৰে মোক নিশ্চয় কমেণ্ট বক্সত জনাব। ধন্যবাদ।